दोस्तों वेलकम टू माय अदर वीडियो और सकुके स्वागत जानसूँ नतुन विहुर सकुके मोर फल अभिनंदन सकुके और शुभेच्छा थकिले तो आज मैं जटायु पार्क सेंटर में जीडोख ठाई विष सरी ठाईडोखर विषय प्रथम क्या आगते जैगाडोख प्रथम देखा लैसूँ तो यह हल यार ठाईडोख यार मैं भिडिओ स्टार्ट कर मानने ठाईडोख कि आसार दिन कहानी जैसे राम लक्ष्मण और सीता मानने बनत आया रावणे सीतक हरण करण करते जटापक्षी जैसे रावणक मानने आगुति धरी और जटापक्षी तो रावणे हाथ मानने डेउका काटि दिले तो ठाईडोखर दुख अलरेडी और ये ठाईडोखले आज मैं आँ आज विहुर प्रथम दिनाखनी तो बहुत भल लगे ठाईडोख चाहिए भिडिओ और भिडिओ हमें प्लीज शेयर कर सबसक्राइब कर जिस मानने पाए भिडिओ सबसक्राइबारे कम होने प्रथम मैं ठाईडोख देखा दीसूँ हम इतना कार पार्किंग एरिया देखिए कार पार्किंग एरिया और इतना लिखा आज सब जटायु आउट सेंटर तो यह ठाई माइ ड्रीम प्लेस सकोले बहुत भल लगे भिडिओ प्लीज सकते शेयर कर और सबसक्राइब कर प्रथम टिकेट काउंटर मैम टिकेट करलरेडी तो इतना टिकेट कर लो यार कैमरा ऑलरेडी ऑफ मैम टिकेट बनाओ ओके तो केबल कार ना है ओके सो नाउ एनी ऑप्शन एनी ऑप्शंस यार डिस्टेंस देखा दी एहजार फिट तो सीढ़ी आज 826 फिट तो लाइक एक घंटा लगे जा कैमरा ऑलरेडी फ्री है थैंक यू हाउ मच ₹295 रुपीस ओके ओके थैंक ओके थैंक यू मैम हाउ टू गो from this place yeah. okay thank you do already ticket hoy gol checking hoy gol body temperature to etia already upar da bolilu aru etia suraksha jans apar security suraksha yat checking ase already to ya pura jam etia ami ma'am yes No, yes, okay. Sorry? Yes, ma'am. You have something like, you need to take the permission from I am just taking taking a permission from security. Something. I mean, you need to go, you need to give, can you stop that one? Okay. तो दोस्तों इधर माने कि मोर एटा प्रब्लेम होइसिले मोर बेगत एटा लैपटॉप आसिले आरो अलग बेलेक के बाकी बस्तु मान आसिले तो मोर बेग तो अलरेडी एलाउ नाय लैपटॉप अलरेडी यात एलाउ नाय आरो इया पर देखिसे मोर एटा उपर उठि आही आसु तो ए पहाड़ जितु पहाड़ उपर निकि जटायु आसे अलरेडी तो ए पहाड़ उपर मोर तलले देखा दिसु साउक तलखन साउक वाओ किमा डांगर एटा बिखाल एरिया আৰু এতিয়া মিনিমাম 868 নে কিমান আছিল পাহৰিলোঁ
তো সিমানখিনি সি মানে এটা ওপৰলৈ উঠি আহিব তো এইটো ৰাস্তা দি এনেকৈ উঠি আহিছোঁ এইফালে দি কিমান ডাঙৰ ডাঙৰ ইয়াত হিল আছে গোটেই পাহাৰটো হিলেৰে ভৰা তো এতিয়া আমি ইয়াত গুহাত প্ৰৱেশ কৰিম গুহাৰ ভিতৰেদি ৰাস্তা আছে তো যিটো ৰাস্তা নেকি গৈ চাইড তাত ওলাবগৈ মই দেখাই দিছোঁ ৱাও এইটো এইটো হ'ল গুহাটো আৰু ইয়াৰ ভিতৰেদি প্ৰৱেশ মাই গড প্ৰথমবাৰ ৱাও চাওক এই ভিডিঅ'টো চোৱা যিসকলে চাইছে তেওঁলোকে এটা অনুমান কৰক যে কেনেকুৱা এটা ঠাইত কিমান হাজাৰ বছৰ আগতে এনেকুৱা এটা ঘটনা ঘটিছিলে যিটো ঘটনা নেকি আজি আমি আমাৰ যুৱ প্ৰজন্মই চাবলৈ পাইছোঁ তো আমি চ' হেপী আৰু বহুত লাকি যে এনেকুৱা এডোখৰ ঠাই আমাৰ ভাৰততে আছে বহুত ওপৰলৈ উঠিব লাগিব চাওক হিল কাটি ইয়াত মই ঐ চৰি কেমেৰা তো এইবোৰ হিলৰ চকী বনাই ৰাখিছে চাওক ইয়াত ৱাও সেইফালে এখন আছে তো এইবোৰ হিলৰ চকী হয় তো দেৰি নকৰোঁ বুজাব লাগে পটাপট কাৰণ বহুত ওপৰলৈ উঠিব লাগিব আৰু তো বহুত এইটো জংঘল ৰাস্তা হয় আৰু ইয়াত আহোঁতে আহোঁতে মই এটা কেটেলা পহু কাইট পালোঁ এইটো তো ফাইনেলি ইমান সময় এক ঘণ্টা আহি আহি পালোহি তো মোৰ পাছফালে দেখিছে এইটো অলৰেডি জটা পক্ষীটোৰ কি ধুনীয়াকৈ বনাই ৰাখিছে ইয়াত মানে চাওক মোৰ পাছফালৰ ঠাইডোখৰ চাওক আৰু সেই তাত দেখিছে এখন তাত হেলিকপ্টাৰ পৰিব পৰা এডোখৰ ঠাই আছে আৰু এতিয়া মই দেখাম ইয়াত ইয়াৰ প্লেচটো ৱাও প্ৰথমবাৰ চাওক ইয়াৰ ওপৰত উঠিব কৰা নাই মানা কৰিছে তো এইডোখৰ ঠাইডোখৰ জটা পক্ষীটোৰ ইয়াৰ ভিতৰত ড্ৰোন এলাও নাই নহ'লে ড্ৰোনৰ শ্বট এটা মই দেখালোঁ হয় চাওক ইয়াৰ ঠাইডোখৰ প্ৰথমবাৰ ৱাও মোৰ পাছফালে এইখন ৰোপৱে'ৰ মেচিন হয় এইটো ইয়াত ৰোপৱে' ডাইৰেক্ট লাগেহি ইয়াৰ পৰা ডাইৰেক্ট আহিব পাৰে আৰু ইয়াৰ ভিতৰত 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 প্ৰৱেশ কৰিম এইটো হ'ল জটা পক্ষীটো এবাৰ ভালকৈ চাই দিয়ক এফালে মুখখন আৰু অলপ আঁতৰৰ পৰা দেখাম অ'কে তো এইটো হ'ল এইডোখৰ ঠাইডোখৰ বহুত ইচ্ছা আছিলে বহুত দিনৰ পৰা ইচ্ছা আছিলে এই ঠাইডোখৰলৈ আহিবলৈ তো ফাইনেলি আজি আহি গ'লোঁ অলৰেডি এতিয়া ভিতৰত হওঁ ভিতৰত কেনেধৰণৰ কি আছে সকলোবোৰ চাম আৰু অলপ তো এলাও নাই চাই দিয়া ওপৰ মিউজিয়াম প্ৰগ্ৰেছ প্ৰব্লেম এটা হ'ল বহুত ডাঙৰ ইয়াৰ যিটো মিউজিয়াম অলৰেডি কামত লাগি আছে তো সেইকাৰণে বন্ধ ৰাখিছে ইয়াত এতিয়া অলৰেডি চ' ডু ইউ ন' হিন্দী অ'কে কুছ আপ বতা সকতে হে ইস জাগা কি বাৰে মে ক্যা পেহলে থা ইস জাগা কা বাৰে মে এক্সপ্লেইন মি সম মাই ফ্ৰেণ্ডছ এক্সপ্লেইন ইয়া হিষ্টৰী হিষ্টৰী অফ দিছ ইয়া ডু ইউ ন' আপ জানতে হে ইসকা কুছ হিষ্টৰী নো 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 হিষ্টৰী নো ওকে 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 হিষ্টৰী ইন দ্য সাইড তো ইয়াৰ হিষ্টৰীটো অলপমান জানিবলৈ চেষ্টা কৰোঁ আমি কিয়নো প্ৰথমতে এই ঠাইডোখৰ দেখালেছোঁ ইয়াৰ পৰা এটা ভিউ পইণ্ট দেখাম হা বহুত মজা অ'কে তো চপলটো মোক ইয়াত খুলিবলৈ দিলে খুলিবলৈ দিয়াৰ পাছত এইটো শ্ৰীৰাম মন্দিৰ এতিয়া বনাই আছে ৱাও এইটো শ্ৰীৰাম মন্দিৰ ইয়াত বনাই আছে এতিয়া মানে আগৰ পৰাই আছিলে চাইড ইয়াত কিছুমান নতুন নতুন কিছুমান সৃষ্টি কৰিছে নতুনকৈ এইটো হ'ল শ্ৰীৰাম মন্দিৰ চাইড প্ৰথমবাৰ মই আহিছোঁ ইয়াত মোকে প্ৰথমবাৰ এণ্ট্ৰি হ'বলৈ দিছে এইডোখৰ ঠাইত আৰু ইয়াত চাওক ইয়াত লিখা আছে ভগৱান শ্ৰীৰামজী কি পদচিহ্ন
ৰামৰ ভৰি খোজটো মই আজি দেখাম আপোনালোকক একদম অৰিজিনেল আৰু অৰিজিনেলি মোৰ বাহিৰে কোনো দেখুওৱা নাই চাওক কসম এইখন হ'ল ভগৱান শ্ৰীৰামৰ ভৰি খোজ ৱাও চাওক এনেকুৱা এডোখৰ ঠাইত ইমান পাহাৰৰ ওপৰত আপোনালোকৰ কাৰণে আহিছোঁ ভগৱান শ্ৰীৰামৰ তেখেতৰ নিজৰ ভৰি খোজ অৰিজিনেল চাওক এটা পাথৰৰ ওপৰত আছে কি ধৰণে ৱাও ঠাইডোখৰ সঁচাকৈ আহিবলগীয়া চাবলগীয়া ঠাই তো দোস্ত আজিৰ পৰা প্ৰায় হাজাৰ বছৰ আগত এটা জীয়া কাহিনী এইডোখৰ জেগাত সৃষ্টি হৈছিলে আৰু সেই জেগাডোখৰে হ'ল এইডোখৰ তো ইয়াৰ পৰা সম্পূৰ্ণ ভিউটো আপোনালোকে দেখিছে তো চাওক এইটোৱে হ'ল গৌণ্ড পক্ষীটো যিটো নেকি আমি জটায়ু পক্ষী বুলি কওঁ তো আজি ভিডিঅ'টো ইমানেই আছিলে আৰু ভিডিঅ'টো আপোনালোকে কেনে পালে মোক কমেণ্ট কৰক আৰু ভিডিঅ'টো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক নিজৰ ফ্ৰেণ্ডৰ লগত তো বাই বাই লগ পাম আৰু বেলেগ এটা ভিডিঅ' আপোনালোক সকলোকে চাই থাকিব মোৰ ভিডিঅ' বিতুপন ব্লগ থেংক ইউ